नमस्कार फैशन हाटल पुनर्बार सकुके स्वागत जानसो लाइव मैं मीनाक्षी दीबरा जिस आसे मोबाइल भलको देखी से शुनी से जानव आखिरी गोहाई हाय बर्षा ज्योति बरा चाहे धन्यवाद कपूर जी भल लगे धन्यवाद खीरु गोहाई बहुत बहुत धन्यवाद पूर्णिमा देवी बरदल हाय पूर्णिमा चम्पा वैश्य हाय मुन गगोई धन्यवाद मुन गगोई धन्यवाद आज आपनलोगोर बहुत मरम पाई बहुत शुभकामना पाई उपजा दिन गति के सकुके मैं धन्यवाद जानसो जिसके मूल उपजा दिन उलग जानसे मैं सकुके मोर फल धन्यवाद जानसो रिम्पी कोर धन्यवाद प्रार्थना कोर फुकन धन्यवाद हिरुमणि कलिता मैं भले आसो मैं भले आसो अपनी केने आसे चम्पा वैश्य धन्यवाद हिमा तालुकदार हाय प्रीतिरेखा मिली धन्यवाद জুলি ধন্যবাদ রিমলি হালৈ ধন্যবাদ মনীষা সকলকে ধন্যবাদ জানাইছো মিনাক্ষী হেন্দি স্মৃতি লীনা সকলকে মই ধন্যবাদ জানাইছো মই শেয়ার কৰি ললো এতিয়া আপোনালোক অকমান অকমানকে শেয়ার কৰা আৰম্ভ কৰক যেহেতু আজি লাইভটো হৈছে বার্থডে স্পেশাল পল্লৱী ভূঞা ধন্যবাদ ধন্যবাদ দেৱজনী ধন্যবাদ হিমাশ্ৰী ধন্যবাদ সকলোকে মই ধন্যবাদ জনাইছো আৰু আজি আপোনালোকক ওচৰত দেখুৱাম মই কেজিমান ধুনীয়া ধুনীয়া পিয়ৰ পাটৰ কাপোৰ আৰু দেখুৱাম কেঁচা পাটৰ অফাৰত মানসী ধন্যবাদ বহুত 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 বেছি ধন্যবাদ ধন্যবাদ সকলোকে প্ৰাৰ্থনা ৰিয়া পল্লৱী স্বপ্নালী আলিছা গীতুমণি সকলকে সকলকে মই ধন্যবাদ জনাইছো যিসকল আহিছে সকলকে মই ধন্যবাদ জনাইছো আৰু যিসকলে মোক উপজা দিনৰ উলগ জনাইছে সকলকে মই ধন্যবাদ জনাইছো ফাৰ্ষ্টতে মই দেখাই লৈছো মই পিন্ধি থকা ধুনীয়া এই যোৰাটো ধুনীয়া এই যোৰাটো চাওক আপোনালোকে যিসকলে লেহেঙ্গা বিচাৰে তেওঁলোকে এনেদৰে পিন্ধিব পাৰে আৰু যিদৰে মোৰ বয়সৰ মানুহ আছে যিসকল তেওঁলোকে এনেকৈ কৰি পিন্ধিব পাৰিব আৰু যিসকল অকণমান সৰু অকণমান সৰু তেওঁলোকে অকণমান বেলেগ এটা ষ্টাইলত পিন্ধিব পাৰিব আলিছা পল বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ প্ৰীতি বৰ্মন ধন্যবাদ সকলোকে মই ধন্যবাদ জনালোঁ যিসকলে মোক উপজা দিনৰ উলগ জনাইছে সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু যিসকলে চাই আছে তেওঁলোকে লাইভটো শ্বেয়াৰ কৰি দিয়ক দীপশিখা বৰুৱা ধন্যবাদ বহুত মৰম আপোনালোক বহুত মৰম মুন্মি কোঁৱৰ হাই শ্ৰাৱনা কবিৰ আলি হাই ধুনু গগৈ হাই লৈ যায় ইয়াৰ পৰা ঋতুমণি ধন্যবাদ ধন্যবাদ ববিতা ডেকা ধন্যবাদ ধন্যবাদ
সকলকে ধন্যবাদ জানাইছো, সকলকে ধন্যবাদ জানাইছো। আৰু মই এতিয়া বেছি সময় নলওঁ, আপোনালোকৰ কাপোৰ দেখিব আৰম্ভ কৰোঁ। ফাৰ্ষ্টতে মই দেখুৱাইছোঁ ধুনীয়া যোৰ এচি কটনৰ যোৰা, খুব ধুনীয়া চাওক, চিয়াহী ৰঙত এটা এচি কটনৰ যোৰা ফাৰ্ষ্টতে দেখুৱাইছোঁ, 1270 টকাত, খুব ধুনীয়া এটা যোৰা। কিৰু গোহাঁই সকলোৱে হেপী বাৰ্থডে দিছে, মই সকলোকে ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা। এইটো এটা খুব ধুনীয়া যোৰা চাওক, এচি কটন। আপোনালোকে ল'ম বুলি ভাবিলে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, 1270 টকা। ধন্যবাদ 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 গীতুমণি, বহুত বহুত ধন্যবাদ মঞ্জু দাস, ধন্যবাদ লীনা, ধন্যবাদ। এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম মাত্ৰ ক্ষমা কৰিব, প্ৰথমতে দামটো মই অকণ বেছিকৈ কৈ দিলোঁ, 1200 টকা মাত্ৰ, মাত্ৰ 1200 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। ধন্যবাদ নয়নমণি, স্বপ্নালী, সকলোকে মোৰ ফালৰ পৰা মই ধন্যবাদ জনাইছোঁ। এইটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লওক। আজি মই পাটৰ কাপোৰ কেইযোৰমান আপোনালোকক দেখুৱাম, আৰু দেখুৱাম তাৰ লগতে অন্যান্য কিছু কাপোৰ। ধন্যবাদ, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক। চিয়াহী ৰঙত আছে হোৱাইট কালাৰ আৰু গল্ডেন বুটা দিয়া এচি কটনৰ যোৰা, মাত্ৰ 1200 টকা, এটা মাত্ৰ যোৰাই দেখুৱাম, 1200 টকাত এটাই মাত্ৰ যোৰা দেখুৱাম। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ধন্যবাদ ঋতু, অনন্যা, ৰাভা, মৃদুস্মিতা, বাণী দেৱী, সকলোকে ধন্যবাদ জনাইছোঁ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, এইটো যোৰা লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে মেখেলাখন, আৰু ইয়াৰ লগত আছে এইকেইটা ছাইড পটি আৰু ব্লাউজৰ পিচটো। হ্যাঁ ধন্যবাদ ধন্যবাদ। এখন চাদৰখন এনেকৈ গাত লৈ দেখুৱাইছোঁ। মলয়া বৰাই লিখিছে পাৰ্টি গোটাইছানে নাই, দেশৰ ভয়ংকৰ পৰিস্থিতিত আমি যদি পাৰ্টি কৰোঁ তেতিয়া কেনেকুৱা হ'ব, দেখিবলৈ কেনেকুৱা হ'ব, শুনিবলৈ কেনেকুৱা হ'ব, আৰু আমাৰ মনকেইটাত কেনেকুৱা লাগিব। ওচৰতে 200-300 মানুহ আছে হোম কোৱাৰেণ্টাইনত, আৰু আমি যদি পাৰ্টি কৰোঁ কেনেকুৱা লাগিব। আৰু বয়সো হ'ল যথেষ্ট, এতিয়া পাৰ্টি কৰাৰ বয়স নাই, এতিয়া ভগৱানৰ ওচৰত পূজা অৰ্চনা কৰা বয়স যিহেতু, আৰু খুব কম সময় আছে জীৱনৰ আমাৰ হাতত, আৰু সেই কম সময়ত আমি বহুতখিনি কৰিব লাগিব, তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব। দৃষ্টি তামাং হেপী বাৰ্থডে, ধন্যবাদ ধন্যবাদ দৃষ্টি, মেৰী বৰগোহাঁই ধন্যবাদ। যদি ভাল লাগিছে এইটো যোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন চাদৰখন দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, মাত্ৰ 1200 টকা, মাত্ৰ 1200 টকাত এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। ৰাখিছোঁ, ইয়াৰ পিছত এটা নুনী কটনৰ যোৰা দেখুৱাইছোঁ, হোৱাইট কালাৰ এচি কটন। মই চাই আছোঁ, যদি হয় মই দেখুৱাম, দেখুৱাই গৈ থাকোঁতে যদি ওলাই মই দেখুৱাই দিম দিয়ক। এইটো এটা আছে নুনী কটনৰ যোৰা চাওক, খুব ধুনীয়া এৰী সূতাৰ বুটা বচা নুনী কটনৰ যোৰা, খুব ধুনীয়া হয়, ডেলিভাৰ হয়, পোষ্ট ডেলিভাৰ হয়, খুব ধুনীয়া নুনী কটনৰ যোৰা। যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আছে এই যোৰাটো লৈ থ'ব পাৰে, খুব ধুনীয়া হয়। এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত, মাত্ৰ 2000 টকাত এই নুনী কটনৰ যোৰাটো ক্ৰয় কৰিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। আজিৰ লাইভত মই আপোনালোকক কেইযোৰমান ধুনীয়া ধুনীয়া পাটৰ কাপোৰ দেখুৱাম, গতিকে আপোনালোক সকলো থাকিব, শেষলৈকে থাকিব। মই পিন্ধাযোৰ লেহেংগা হয়, মই পিন্ধাযোৰ লেহেংগা। জোনা শৰ্মা ধন্যবাদ, মনু দাস ধন্যবাদ। যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন মেখেলা, তাৰপিছত এইকেইটা ছাইড পটি, লগত আছে ব্লাউজৰ পিচ, মাত্ৰ 2000 টকা দাম, মাত্ৰ 2000 টকাত এই যোৰাটো আপোনালোকে কিনিব পাৰিব। একেবাৰে পানীৰ দাম, একেবাৰে পানীৰ দামত পিয়'ৰ নুনী কটনৰ যোৰা, পচন্দ হ'লে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ইয়াৰে নুনী সূতাটো ডাই কৰা আছে, নুনী সূতাটো যিহেতু ডাই কৰা আছে গতিকে কালাৰটো অলপ ব্ৰাইট লাগে। ভাল লাগিলে এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখিছোঁ, ইয়াৰ পিছত মই নেক্সট যোৰাটো ইয়াৰ দেখুৱাইছোঁ। শ্বেয়াৰ কৰিলে মলয়া বৰা 20 জনক, হয় আপোনাৰ যিটো পুৰস্কাৰ আছিলে মলয়া বৰা, আপুনি শ্বেয়াৰ কৰি যোনটো পুৰস্কাৰ আমাৰ পৰা পাইছিলে সেইটো ডিছপ্লেচ হৈ গৈছে, খুব সোনকালে আপোনাৰ হাতত পৰিব। আৰু আপোনাৰ হাতত পৰাৰ পিছত আপুনি নিশ্চয় আমাৰ লাইভ ভিডিঅ'তে জনাব। প্ৰাৰ্থনা কোঁৱৰ ফুকন, গ্ৰে কালাৰত এচি কটন দেখুৱাব, দেখুৱাম। এইটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰাও আপোনালোকে পাব, নুনী কটনৰ যোৰা, মাত্ৰ 2000 টকা, মাত্ৰ 2000 টকাত। ঈদ মোবাৰক ধন্যবাদ, আপোনালোক ঈদৰ মোবাৰক থাকিলে। এইটো যদি ভাল লাগে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব।
মিলি বুটাত আছে এটো চাদৰখন মই দেখুৱালোঁ এতিয়া মেখেলাখন দেখুৱাই দিছোঁ মাত্ৰ 2000 টকাত এইটো যোৰা ক্ৰয় কৰিব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 2000 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পটি সকলোবোৰ আছে ধন্যবাদ ডক্টৰ অৰুণজ্যোতি ৰেখা বাইদেউ বহুত বহুত ধন্যবাদ ধন্যবাদ অৰুণিমা বাইদেউ ধন্যবাদ সকলোকে ধন্যবাদ মই পিন্ধি থকা লেহেঙ্গা যোৰাটোত পৰিব 4000 ঘেৰটো বহুত ডাঙৰ আছে আৰু তলত কেন কেন কটন কাপোৰ সববোৰ লগোৱা আছে 4000 পাব শ্বেয়াৰ কৰিছে 10 জনক বহুত বহুত ধন্যবাদ বহুত বহুত বেছি ধন্যবাদ পাটৰ কাপোৰ চাব হয় পাটৰ কাপোৰ দেখুৱাম অৱশ্যে দেখুৱাম এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব দাইডনুনি আছে দাইডনুনি দেখুৱাইছোঁ 1800 অফাৰ প্ৰাইজত আছে 1800 ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব কালাৰটো চাওক খুব ধুনীয়া দাইডনুনি গেৰুৱা থকা দাইডনুনি 1800 1800 টকা মাত্ৰ পচন্দ হ'লে ধুনীয়াকৈ এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 20 জনক শ্বেয়াৰ কৰিলে নীলাক্ষী গগৈ বহুত বেছি ধন্যবাদ এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব দাম আহিছে মাত্ৰ 1800 টকা মাত্ৰ 1800 টকাতে এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব যদি পচন্দৰ যোৰাৰ ভিতৰত আছে আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন আছে মেখেলাখন এইকেইটা আছে চাইড পটি আৰু লগত আছে ব্লাউজৰ পিচ দাম মাত্ৰ 1800 1800 টকা মাত্ৰ তাৰপিছতে মই এটা যোৰা দেখুৱাইছোঁ যোৱাকালি লাইভৰ পৰা থাকি যোৱা যিকেইটা যোৰা আছে সেইকেইটা যোৰাই মই দেখুৱাইছোঁ এটা আছে এইটো খুলি পেলাই নেদেখুৱাওঁ 970 ৰুপিজ 970 ৰুপিজত AC কটনৰ যোৰা এটা এইটো আছে যোৱা লাইভত মই খুলি পেলাই দেখুৱাইছোঁ এতিয়া খুলি নেদেখুৱাওঁ আৰু এটা আছে এইটো 970 ৰুপিজত আৰু এটা আছে এইটো 970 ৰুপিজত স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকৰ যোনটো ভাল লাগে লাইট কালাৰ পাটৰ কাপোৰ দেখুৱাব চেষ্টা কৰিম আছে কেঁচা পাটৰ যোৰা বহুতে বিচাৰি থাকে কেঁচা পাটৰ যোৰা 3 যোৰমান আছে মাত্ৰ মই সেইকেইটাও আপোনালোকক আজি অফাৰ প্ৰাইজত দেখুৱাই দিছোঁ এটা আছে এইটো গ্ৰীণ বুটা দিয়া চাওক গ্ৰীণ বুটা দিয়া এনেদৰে এইকেইটা চাইড পটি আৰু মই যিবোৰ কাপোৰ আপোনালোকক দেখুৱাওঁ সকলোবোৰ কাপোৰ হাতে বোৱা হয় শ্বেয়াৰ কৰি দিছে বহুত বহুত ধন্যবাদ যদি ভাল লাগিছে এইটো যোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 1200 টকা মাত্ৰ 1200 টকাত এইটো যোৰা আপোনালোকে কিনিবলৈ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এখন মেখেলাখন লগত আছে এইটো ব্লাউজৰ পিচ মাত্ৰ 1200 টকা ৰাখিছোঁ মাত্ৰ 1200 টকাত এইটো যোৰা ক্ৰয় কৰিব পাৰিব যদি আপোনালোকৰ ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 1200 টকা হেপী বৰুৱা ধন্যবাদ মিতুমণি গুড ইভিনিং এইটো যদি ভাল লাগে এইটো আপোনালোকে ল'ব পাৰে ব্লু কালাৰত আছে গাড়ী দিয়া কেঁচা পাটৰ যোৰা এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1200 টকাতে মাত্ৰ 1200 টকাতে হাতে বোৱা এটা কেঁচা পাটৰ যোৰা ক্ৰয় কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব প্ৰিয়ংকা হালৈ ধন্যবাদ মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পটি সকলোবোৰ আছে দাম মাত্ৰ 1200 টকা এখন মেখেলাখন এইটো ব্লাউজৰ পিচটো 1200 টকা মাত্ৰ কেছ অন ডেলিভাৰী অপশ্যন নাই ক'তো আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব আৰু পে'মেণ্ট কৰি আমাৰ পৰা কাপোৰবোৰ ল'ব পাৰিব কেছ অন ডেলিভাৰী অপশ্যন নাই এইটো আছে চাদৰৰ আচলটো গালৈ আছে এনেদৰে গোটা মাত্ৰ 1200 টকাত এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব ভাল লাগিলে এইটো যোৰা স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 1200 টকাত গাড়ী দিয়া কেঁচা পাটৰ যোৰা
গাড়ি দিয়া কেঁচা পাটৰ যোৰা পছন্দ হলে স্ক্ৰীনশ্বট লওক। আজি ফাৰ্ষ্ট চাইছে মাইনু শইকীয়া, আগলৈও আমাৰ লাইভ ভিডিঅ'বোৰ চাব, তেনেকৈ আশা কৰিছোঁ। আমাৰ যোনটো পেজ আছে সেই পেজটো আপোনালোকে ফ'ল' কৰি ল'ব, তেতিয়া আমি যেতিয়া লাইভত আহিম বা যিকোনো যেতিয়া পোষ্ট আমি পেজত কৰিম তেতিয়া আপুনি নটিফিকেশ্যনটো পাব। গতিকে যিসকলে চাই আছে সকলোকে মই কৈছোঁ, আপোনালোকে আমাৰ পেজখন এবাৰ মাত্ৰ ফ'ল' কৰক। বৰষুণ আহিছে, হয় বৰষুণ আহিছে, চি অ' ডি অপশ্যন নাই, আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰি কাপোৰবোৰ আমাৰ পৰা ল'ব পাৰিব। এইটো এটা যোৰা আছে এচি কটনৰ 970 টকাত, এইটো এটা যোৰা থাকিলে, এইটো যোৰা আপোনালোকে ল'ম বুলি যদি ভাবে স্ক্ৰীনশ্বট লৈ ল'ব। শিৱসাগৰত ক'ত পাব আপুনি? আপোনাৰ ঘৰত পাব। আপুনি পে'মেণ্ট কৰি আপোনাৰ ঘৰৰ সম্পূৰ্ণ এড্ৰেছ দি দিব, সেই এড্ৰেছত আপুনি পাব। যদি ভাল লাগে এইটো যোৰা স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। দাম আহিছে 970 টকা। ধন্যবাদ নিৰূপমা, কলিতা, তাপসী, সকলোকে ধন্যবাদ জনাইছোঁ। এতিয়া এটা নুনি কটনৰ যোৰা দেখুৱাইছোঁ, এইটো কালাৰটো খুবেই মৰম লগা, এইটো আজি অফাৰ প্ৰাইজত আছে আপোনালোকৰ ওচৰত। যদি পচন্দ হয় ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছএপ কৰিব। এইখন চাদৰখন গাত এনেকৈ বুটা আছে, খুব ধুনীয়া, ছফ্ট হয়, ছফ্ট হয় কোৱালিটি, আৰু আপোনালোকে গৰমত পিন্ধিবলৈ খুবেই আৰাম পাব। সঞ্জীৱ আশা হাজৰিকা বাইদেউ বহুত বহুত ধন্যবাদ, চন্দনা কুমাৰী ধন্যবাদ, চন্দনা কুমাৰী বহুত বহুত বেছি ধন্যবাদ। কিদৰে পে' কৰিব পাৰি? আপুনি একাউণ্ট নাম্বাৰ দি পে'মেণ্ট কৰিব পাৰিব, ফোনপে' কৰিব পাৰিব, গুগল পে' কৰিব পাৰিব, যেনেকৈ আপোনাৰ সুবিধা আপুনি তেনেকৈ পে'মেণ্ট কৰিব পাৰিব। এইখন আছে মেখেলাখন, খালি পে'মেণ্ট কৰি ৰিচিপ্ট কপিটো আমাৰ লগত শ্বেয়াৰ অৱশ্যে কৰিব লাগিব। জন্মদিনৰ শুভকামনা জনাইছে, বহুত বহুত ধন্যবাদ মাইনু। এইটো যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইটো যোৰা আপোনালোকে মাত্ৰ 1800ত আজিৰ বাবে ক্ৰয় কৰিব পাৰিব। 1800ত মেখেলা, চাদৰ, ব্লাউজৰ পিচ, চাইড পাৰি সকলোবোৰ আছে, মাত্ৰ 1800, 1800 টকা মাত্ৰ, 1800 টকা মাত্ৰ। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছএপ কৰিব, মাত্ৰ 1800 টকা। হোজাই নতুন বজাৰ ৰামপুৰ মামুন ফিৰিছে, মৰম বৰা ধন্যবাদ, গাৰ্গী ভূঞা ল'ব, যেতিয়া আপোনাৰ সুবিধা হয় সেই সুবিধামতে আপুনি কাপোৰ ল'ব পাৰিব। এইটো এটা আছে কালাৰ চাওক, খুবেই ধুনীয়া, ডাই কৰা লতা ডিজাইনৰ টচৰ যোৰা, খুবেই ধুনীয়া হয়, গোটেই গাত এনেদৰে বুটা আছে চাওক, খুব ধুনীয়া। ধন্যবাদ চুৰবি দাস, বহুত বহুত ধন্যবাদ। ডাই কৰা টচৰ যোৰা, এইটো যোৰা যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, খুব ধুনীয়া হয় যোৰাটো, চাওক স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছএপ কৰিব। আৰু ইয়াতে অকণো মাৰ নাই, ডাই কৰা যিবোৰ আমাৰ তাতে টচৰ যোৰা আছে বা টচৰ ডাই নকৰাকৈও যিবোৰ যোৰা আছে সকলোবোৰ প্ৰায়ে মই মাৰ নিদিয়াকৈ বোৱাবলৈ চেষ্টা কৰোঁ। মাৰ দিলে অকণমান কাপোৰবোৰ পিন্ধোতে প্ৰব্লেম হয়, সেইকাৰণে মাৰ নিদিয়াকৈ বোৱাবলৈ চেষ্টা কৰোঁ। মোৰ পৰা বহুত কাপোৰ লৈছে, ধন্যবাদ, ধন্যবাদ চন্দনা কুমাৰী, বহুত বহুত ধন্যবাদ। মই পিন্ধি থকা যোৰাটো ভালকৈ দেখুৱাই দিবা, দেখুৱাম দেখুৱাই দিম, যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এখন মেখেলাখন, তাৰপিছতে আছে এইখন চাদৰখন, চৰি চাইড পাৰি আৰু ব্লাউজৰ পিচটো, এইটো যোৰা যদি ভাল লাগে ডাই কৰা টচৰ যোৰা আপোনালোকে ল'ব পাৰিব 5500 টকা। 5500 টকা চাদৰ মেখেলা আহল বহল আৰু ডিজাইনটো খুবেই ধুনীয়া হয়, লতা ডিজাইনত আছে, আৰু মই ভাবোঁ ইয়াতকৈ আপোনালোকে আৰু কমত ক'তো নাপাব। পিয়'ৰ টচৰ যোৰা, পিয়'ৰ টচৰ যোৰা ক'তোৱে নাপাব। মই পিন্ধি থকা যোৰাটো চাওঁ বুলি কৈছিলে, মই পিন্ধি থকা যোৰাটো মই দেখুৱাই দিছোঁ, এইটো চাওক। লেহেংগা হয় এৰি ঘিচাৰ লেহেংগা, মেৰুন কালাৰ, উকা মিক্স পাট নাই, কি কি কালাৰত আছে, যিকেইটা মোৰ ওচৰত ষ্টক আছে মই সেইকেইটা উলিয়াই আনিছোঁ, আপোনালোকক দেখুৱাব চেষ্টা কৰিম। চাওক এইটো লেহেংগা হয় 4000, 4000ত এইটো পাব, এইটো যোৰাটো পাব আপোনালোকে, এনেকৈ পিন্ধিলেও পিন্ধিব পাৰিব মেখেলা চাদৰৰ দৰে, আৰু যদি আপোনালোকে বেলেগ ষ্টাইলত পিন্ধে তেনেকৈও পিন্ধিব পাৰিব। মই পিছত পেজত ফটো আপলোড কৰিম। উকা মিক্স পাট কাপোৰ আছে, মই দেখুৱাম উকা মিক্স পাটৰ কাপোৰ দেখুৱাম, আগতে যিকেইযোৰ ওচৰত আছে মই দেখুৱাই লৈছোঁ। এইটো এটা নুনি কটনৰ যোৰা আছে, লাইট য়েল্ল' কালাৰ, কেটৰীৰ ৰং যোনটো সেইটো ৰঙত আছে এইটো যোৰা, এইটো যোৰা আপোনালোকে ল'ব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইটো আচলটো
আর গালো আছে এনেক সরু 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 সরকে বুটা। ধন্যবাদ ধন্যবাদ। এখন চাদরখন চাওক, বুটাবর অবশ্যই ধরব নারিবও পারে দূরেরপরে, এই ওসরপরে মানে দেখাই দিছো চাওক, এনেদরে গোটেই গাতে সরু সরকে বুটা আছে। নুনি কটনের জোড়া, নুনি কটনের জোড়া, এই জোড়ার দাম আসলে 2200 টাকা। এই জোড়া আপনাদের আজি ক্রয় করব পারিব মাত্র 2000 টাকা, মাত্র 2000 টাকা। এখন মেখেলাখন এইকটা সাইড পটি লগত আছে ব্লাউজ পিস, মাত্র 2000 টাকা। এই জোড়া আমি রাখিছো মাত্র 2000 টাকা। এটা ইয়ার পিছর জোড়া মানে দেখাইছো, পিছর জোড়া আছে ডাই নুনি জোড়া, ডাই নুনি পিঙ্ক কালার আছে। শেয়ার করে দিলে ধন্যবাদ, ধন্যবাদ ধন্যবাদ। নীলাক্ষী ফুকন বহুত বহুত বেশি ধন্যবাদ, শেয়ার করে দিছে তার বহুত বেশি ধন্যবাদ। আর যখন চাই আছে যাবর সময় শেয়ারটো করে যাব, আর পারিলে লাইক বাটনটো এবার ক্লিক করে থে যাব। যেতিয়া মই লাইভটো শেষ করো তেতিয়া যদি কেটামান লাইক দেখো তেতিয়া হলে মনটো ভাল লাগে। এটো যদি ভাল লাগে ধুনিয়াকে স্ক্রিনশটটো লই লব, লই পেলাই হোয়াটসঅ্যাপ করব। পিঙ্ক কালার আছে, এটো ডাই নুনি জোড়া পিঙ্ক কালার আছে, খুব ধুনিয়া। এটো জোড়া আপনাদেরকে আমার পৰা ক্রয় করব পারিব মাত্র 1800। পিঙ্ক কালার আছে ডাই নুনি জোড়া, মাত্র 1800। সদায় এইদরে যেন, ধন্যবাদ ধন্যবাদ সঞ্জীব আশা বাইদেউ, বহুত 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 বেশি ধন্যবাদ। মাইনু বরা ধন্যবাদ মাইনু। এখন মেখেলাখন তারপরে এইকটা সাইড পটি লগত আছে ব্লাউজর পিস, এই জোড়া আপনাদের ক্রয় করব পারিব মাত্র 1800 টাকা। অফার প্রাইসত আছে মাত্র 1800 টাকাত ক্রয় করব পারিব। ভাল লাগিলে স্ক্রিনশট লব, লোলে হোয়াটসঅ্যাপ করব। মাত্র 1800 টাকা, মাত্র 1800 টাকাত এই ধুনিয়া জোড়া আপনাদের আমার ক্রয় করব পারিব। দেখাই দেখতে স্ক্রিনশট লই লোক, এটা মাত্র এই ডিজাইনের জোড়া আছে মাত্র 1800 টাকা। আপনিও করলে শেয়ার, ধন্যবাদ চন্দনা কুমারী, বহুত বহুত ধন্যবাদ। আর এটা জোড়া আছে, এটু মই দেখাই দিছো ডাইনামিক জোড়া, যেটা দেখালো আটাইকটাই ধুনিয়া। এটু আছে স্যার, এটু ধুনিয়া অরেঞ্জ কালার আছে, অরেঞ্জ কালার খুব মরম লাগা এটু জোড়া। এটু আপনাদের 1800 টাকাত আমার পর ক্রয় করব পারিব। ভাল লাগিলে স্ক্রিনশট লব, লই পেলাই হোয়াটসঅ্যাপ করব। এটু আসলটো গালো এনেদরে গোটা আছে মাত্র 1800, মাত্র 1800, 1800 ক্রয় করব পারিব। পছন্দ হলে স্ক্রিনশট লব, লই পেলাই হোয়াটসঅ্যাপ করব, মাত্র 1800। এখন মেখেলাখন চাও, এখন মেখেলাখন লগত আছে এইটা সাইড পটি আর ব্লাউজর পিস, মাত্র 1800 রাখিছো। এটা এটা নুনি কটনের জোড়া দেখাইছো, এটু ধুনিয়া হয় হোয়াইট কালার, গ্রে কালার হোয়াইটে গোটা বস্তা আছে সব, এটু ধুনিয়া খুব ধুনিয়া। এটু জোড়া আপনাদের 2000-ত লব পারিব, আমার পর 2000 টাকাত লব পারিব। গেরো দিয়া এনেদরে, এনেদরে গেরো দিয়া খুব ধুনিয়া আসল তৈরিত সব, 2000 টাকা মাত্র। শ্যামফুলের সিঙ্গল মেখেলা আছে রবি দাস, মই আজিটো উলিয়াই আনা নাই, লওয়া নাই হয়। ধন্যবাদ নিহারিকা ফুকন, বহুত বহুত বেশি ধন্যবাদ। এটা ভাল লাগিলে ধুনিয়াকে স্ক্রিনশট লই লব, লই পেলাই হোয়াটসঅ্যাপ করব। এইখন আছে চাদরখন, তারপরে মই মেখেলাখন দেখাই দিছো। এটা এখন আছে মেখেলাখন, লগত আছে এইটা সাইড পটি আর ব্লাউজের পিস। ভাল লাগিলে স্ক্রিনশট লই লব, লই পেলাই হোয়াটসঅ্যাপ করব। ব্লাউজের পিস সাইড পটি, এখন আছে মেখেলাখন মাত্র 2000 টাকা, মাত্র 2000 টাকাত ইমান ধুনিয়া এটা নুনি কটনের জোড়া আপনাদের আমার পর ক্রয় করব পারিব। পছন্দ হলে স্ক্রিনশট লোক, মই পটাপট পটাপটকে বুকিং করো, যেহেতু স্টক সীমিত, এটা ডিজাইনত এটাই মাত্র জোড়া আছে এটো আমার লগত, ধুনিয়া হয় জোড়াটো আর ডিজাইনটো নতুন। ধন্যবাদ ধন্যবাদ ধন্যবাদ। আজি যেহেতু এনেকুৱা এটা জোড়া মই কেতিয়াও পিন্ধা নাছিলোঁ, জীবনত পিন্ধা নাই বুলি ক'লে হ'ব, লেহেঙ্গা মই জীবনতেই কেতিয়াও পিন্ধি পোৱা নাই বুলি ক'লেও ভুল কোৱা নহ'ব, কিন্তু আজি পিন্ধি পেলাই ওলাইছোঁ, মৰণত শৰণ দি আজি পিন্ধি পেলাই ওলাইছোঁ। গতিকে কেনেকুৱা লাগিছে কাপোৰযোৰা আপোনালোকে জনাব।
তাৰ পিছতে এটো এটা আছে গাড়ি দিয়া এসি কটনৰ জোৰা লেভেণ্ডাৰ কালাৰত আছে গাড়ি দিয়া এসি কটনৰ জোৰা এই জোৰাটো আপোনালোকে আমাৰ পৰা লব পাৰিব খুব ধুনীয়া আছে গাত এনেদৰে বুটা দিয়া আছে গাড়ি দিয়া এসি কটনৰ জোৰা ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব গাড়ি দিয়া এসি কটনৰ জোৰা এটাই মাত্ৰ আছে এইটো কালাৰত এইটো জোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1800 টকাত গাড়ি দিয়া এসি কটনৰ জোৰা 1800 এখন মেখেলাখন চাওক 1800 এইকেইটা চাইড পটি লগত আছে ব্লাউজৰ পিচ লগে লগে দামবোৰ মাৰি গৈছে ষ্টিকাৰো নাই যোৱা ন স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ধন্যবাদ যিসকলে মোৰ উপজা দিনৰ উলগ জনাই আছে সকলোকে মই ধন্যবাদ জনাইছোঁ কমল কৃষ্ণ ধন্যবাদ আশা বৰুৱা ধন্যবাদ চুনু কছাৰী সকলো ভিডিঅ' চাওঁ মই ভাল লাগে ধন্যবাদ চুনু কছাৰী ভাল লাগিলে এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ৰাখিছোঁ এতিয়া মই পাট আৰু মিক্স পাটৰ আৰম্ভ কৰোঁ পাট আৰু মিক্স পাট দেখুৱাই আৰম্ভ কৰোঁ এতিয়া যিকেইটা উকা মিক্স পাট মোৰ লগত আছে সেইকেইটা মই দেখুৱাই দিছোঁ এইটোৱে এটা যোৰা আছে পাৰ্পল কালাৰত কালি কোনে আৰু সুধিছিলে এইটো যোৰা পাম নেকি বুলি এটা যোৰা মই পাইছোঁ পাৰ্পল কালাৰত স্ক্ৰীনশ্বট লৈ ল'ব 800 টকা পাৰ্পল কালাৰত উকা মিক্স পাটৰ যোৰা 800 ধন্যবাদ ধন্যবাদ বৰষা ধন্যবাদ সকলোকে ধন্যবাদ জনাইছোঁ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব উকা মিক্স পাটৰ যোৰা 800 টকা মাত্ৰ ৰাখিছোঁ উকা মিক্স পাটৰ যোৰা ব্লু কালাৰত যোৱাকালি দেখুৱা স্কাই কালাৰ পাটৰ কাপোৰযোৰ আছে আছে আপুনি হোৱাটছআপ কৰিব পাটৰ কাপোৰৰ কাৰণে সেই কাপোৰযোৰ যদি চাই আপুনি হোৱাটছআপ কৰিব এইটো যোৰা যদি পচন্দ হৈছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই সোনকালে বুকিং কৰক যোৱাকালি এইটো যোৰা দেখুৱাইছিলোঁ নে বেলেগ দেখুৱাইছিলোঁ গ্ৰীণ কালাৰত আছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ফাইজাল আহমেদ ধন্যবাদ বন্দনা হেপী বাৰ্থডে কৈছে ধন্যবাদ এইটো এটা যোৰা আছে গ্ৰীণ কালাৰত আছে কেমেৰাত হয়তো কালাৰটো বেলেগ লাগিব পাৰে কিন্তু কালাৰটো গ্ৰীণ হয় ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব দাম আহিছে মাত্ৰ 800 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ পাব মাত্ৰ 800 টকা চাদৰ মেখেলা ব্লাউজৰ পিচ 800 টকা এইটো এটা আছে চাওক কালাৰটো এইটো যেনেকুৱা কেমেৰাত দেখিছে তেনেকুৱা হয় এইটো পাব 800 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে গ্ৰীণত আছে 800 টকা গ্ৰীণ কালাৰত আছে 800 টকা এইটো এটা আছে কালাৰ চাওক 800 টকা ভাল লগাকেইটা স্ক্ৰীনশ্বট পটককৈ ল'ব আৰু পটাপট বুক কৰিব যিহেতু উকা কালাৰবোৰ উকা যোৰাবোৰ নাথাকে গতিকে সোনকালে যিসকলে ল'ম বুলি ভাবিছে 800 টকা স্ক্ৰীনশ্বট লওক আৰু সোনকালে বুকিং কৰক ৰাখিছোঁ তাৰপিছতে ৰিহা চাদৰ বহুতে বিচাৰি থাকে মিক্স পাটৰ ৰিহা চাদৰ বহুতে বিচাৰি থাকে গতিকে ৰিহা চাদৰ মোৰ তাতে যিকেইখন আছে মই দেখুৱাই দিছোঁ এখন আছে ব্লু কালাৰত ৰয়েল ব্লু কালাৰত ৰিহা চাদৰ ৰয়েল ব্লু কালাৰত ৰিহা চাদৰ 670 ৰুপিজ 670 ৰুপিজত ৰয়েল ব্লু কালাৰত মিক্স পাটৰ ৰিহা চাদৰ আহল বহল দীঘল হয় ৰয়েল ব্লু কালাৰত মিক্স পাটৰ ৰিহা চাদৰ এখন স্ক্ৰীনশ্বট লৈ ল'ব 670 বৰ্ণালী হালৈ ধন্যবাদ এখন আছে হোৱাইট কালাৰত ৰিহা চাদৰ হোৱাইট কালাৰত আছে এখন আছে ৰিহা চাদৰ মাত্ৰ
670 rupees रिहा सदर व्हाइट कलर 670 rupees এতিয়া দেখাইছো মিক্স পাটৰ এটা জোৰা খুব ধুনিয়া এটো জোৰা খুবেই ধুনিয়া মোৰ পছন্দৰ জোৰা আছিলে এটো এটো ভাল লাগিলে ধুনিয়াকে স্ক্ৰিনশ্বট লব মিক্স পাটৰ খুব ধুনিয়া এটা জোৰা গুটে গাতে এনেদৰে গুটা বসা আছে সব গুটে গাতে এনেদৰে সৰু সৰুকে হাতেৰে গুটা বসা আছে খুব কষ্ট কৰি গুটাবোৰ বসা হয় যিহেতু আজিসকলে তাঁত বয় তেওঁলোকে গম পায় তাঁতৰ শালত এনেদৰে খুব ধুনীয়াকৈ বুটাবোৰ বচা হৈছে কাপোৰযোৰ চাওক এইটো আচলটো এইকেইটা আছে চাইডপতি আৰু গুড ইভিনিং ধন্যবাদ নবনীতা বৰুৱা ধন্যবাদ প্ৰগতি ধন্যবাদ জুনটিও ধন্যবাদ ধনজিতা ধন্যবাদ জয়ানা ধন্যবাদ যদি ভাল লাগে এইটো জোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব গ্ৰীণ কালাৰ আছে এইটো আজি আপোনালোকে অকণমান কম দামত ক্ৰয় কৰিব পাৰিব আমাৰ পৰা যিহেতু মিক্স পাটবোৰ মই সববোৰ অফাৰত দি আছোঁ ষ্টক ক্লিয়াৰেঞ্চৰ কাৰণে এইখন মেখেলাখন এইকেইটা আছে চাওক হেভি ব্লাউজৰ পিচ পটি এটা দি পেলাই আছে আৰু গোটেই গাতে এনেদৰে ডিজাইনটো কৰা আছে এইটো এটা জোৰা খুব ধুনীয়া যদি আপোনালোকে লওঁ বুলি ভাবে ধুনীয়াকৈ দেখুৱাই দিওঁতে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মই এতিয়া চাদৰখন স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিছোঁ এটা স্ক্ৰীনশ্বটটো লৈ লওক 2700 টকা দাম আছিলে আজি যদি এইটো যোৰা আপোনালোকে লয় মাত্ৰ 2300 টকাত এইটো যোৰা ক্ৰয় কৰিব পাৰিব গোটেই গাতে এনেদৰে কাম কৰা হেভি এটা মিক্স পাটৰ যোৰা মাত্ৰ 2300 টকা মাত্ৰ 2300 টকা এইকেইটা চাইড পটি এইটো এটা যোৰা আছে চাওক এইটো যোৰা খুবেই ধুনীয়া কালাৰ ধুনীয়া আৰু বুটাবোৰো খুব ধুনীয়া আৰু দামটো তাতকৈ বেছি ধুনীয়া ধন্যবাদ যিসকলে মোক এতিয়ালৈকে উপজা দিনৰ ওলগ জনাই আছে সকলোকে মই ধন্যবাদ জনাই আছোঁ এইটো যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক কেমেৰাত দেখাতকৈ কালাৰটো অকণমান ব্ৰাইট হয় কেমেৰাত অকণমান লাইট আহিছে কালাৰটো এইটো চিলভাৰেৰে মিনা কৰা আছে গল্ডেনৰ মাজত খুব ধুনীয়া লাগিছে মই পিন্ধা কাপোৰযোৰ 4000 নবনীতা বৰুৱা মই পিন্ধাযোৰ লেহেংগা হয় 4000 এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইকেইটা চাইড পটি এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব মই পিন্ধি থকা কাপোৰযোৰৰ দাম 4000 এইখন চাদৰখন দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব তাৰপিছতে এইটো আহিছে ইয়াৰ ব্লাউজৰ পিচটো হেভি হেভি ব্লাউজৰ পিচ হাতত এনেদৰে ডিজাইনটো থাকিব আৰু ইয়াৰে মেখেলাখন এই চাদৰখনৰ অঞ্চলটোৰ দৰে যেনেকৈ আছে তলৰ পাত্ৰটো তেনেকৈ থাকি ওপৰলৈ গোটা থাকিব এই যোৰাটো আপোনালোকে আমাৰ পৰা একেবাৰে পানীৰ দামত কিনিব পাৰিব মাত্ৰ 2100 টকা মাত্ৰ 2100 টকা দেখুৱাই থাকোঁতে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 2100 টকা এই মিক্স পাটৰ যোৰাটো আমাৰ পৰা ক্ৰয় কৰিব পাৰিব ডিব্ৰুগড়ত ল'লে শ্বিপিং চাৰ্জ নালাগে অসমৰ বাহিৰত হ'লে আপোনালোকে এক্সট্ৰাকৈ শ্বিপিং চাৰ্জটো দিব লাগিব অসমৰ ভিতৰত হ'লে শ্বিপিং চাৰ্জ নালাগে আৰু এতিয়া আপোনালোকে কাপোৰযোৰ DTDC কুৰিয়াৰ চাৰ্ভিছৰ যোগেদি ল'লে 3 বা 4 দিনৰ ভিতৰতে ডেলিভাৰী পাই আছে ধন্যবাদ অনতি বৰ্মন বহুত বহুত ধন্যবাদ সুমিতা দাস ধন্যবাদ অনামিকা গগৈ ধন্যবাদ তাৰপিছত এটা যোৰা দেখুৱাইছোঁ মিক্স পাটৰ এইটোও ধুনীয়া যোৰা এইটো যোৰা দেখুৱাইছোঁ আৰু পাটৰ যোৰা 3-4টা আছে সেইকেইটা মই লাষ্টৰ ফাললৈ দেখুৱাম এইটো এটা যোৰা আছে চাওক আচলত এনেদৰে চিলভাৰে কাম কৰা আছে গালো এনেদৰে সৰু সৰুকৈ গোটেই গাতে গোটা দিয়া আছে চাওক এইটো যোৰা ল'ম বুলি ভাবিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো যোৰা 2500 টকা আছিলে আজি যদি আপোনালোকে লয় তেতিয়াহ'লে এই যোৰাটো পাব মাত্ৰ 2300 টকাত খুব ধুনীয়া ডিজাইনাৰ যোৰা আপুনি ক'ত বহে মানে মই বজাৰত নবহোঁ বাইদেউ আপুনি ক'ত বহে বুলি সুধিলে মই বজাৰত নবহোঁ মই ঘৰতে থাকোঁ আৰু ঘৰৰ ওচৰতে মই অকণমানিকৈ এখন বুটিক আছে সেইখনকে চোৱা চিতা কৰোঁ কাবেৰী শইকীয়া হেনচোৱা হেপী বাৰ্থডে বা ধন্যবাদ তাৰপিছত নীলাক্ষী বেজবৰুৱা শৰ্মা ধন্যবাদ এইটো যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক এইকেইটা চাইড পটি এইখন চাদৰখন
তারপরে মেখেলা মানে দেখাই দিছো এটা এখন মেখেলাখন আর ইয়ার লগতে আছে ব্লাউজের পিসটো এটো মাত্র 2300 টাকাত খুব ধুনিয়া একটা মিক্স পাটর জোড়া এটো ব্লাউজের পিসটো হাতত এনেদরে কাম করা থাকিব ভাল লাগিলে স্ক্রিনশট লব লবলে হোয়াটসঅ্যাপ করব মাত্র দাম আছে মাত্র 2300 টাকা রাখিছো सेम डिजाइन और रेड कलर जोड़ा जोड़ा आसे 2300 टका सेम डिजाइन और आसे रेड कलर बहुते बिचारे गति के रेड कलर जो जोड़ा मैं देखा दीसो सेम डिजाइन और आसे रेड कलर गुटे गाते एने सिल्भारे बुटा बसा आसे एखन मैं मेखेलाखन देखालो फास्टते एखन मेखेलाखन तारपिछते एटो आहिसे सिम्पल और पारि एटा दि ब्लाउजर पिसटो मेखेलाखन आहल बहल थाकिबो इयारे एटा मैं चादरखन देखा दीसो ধন্যবাদ এটা ভাল লাগিলে ধুনিয়াকে স্ক্রিনশট লৈ লম লোকলাই হোয়াটসঅ্যাপ করব এটা আসলটো আহিলে সাধারণ গালো এনেদরে বুটা বুটা দিয়া থাকিব ভাল লাগিলে এনেকে দেখুৱাই থাকুতে ধুনিয়াকে স্ক্রিনশট লৈ লব এনেদরে দেখুৱাই থাকুতে ধুনিয়াকে স্ক্রিনশট লওক লৈ পেলাই সোনকালে সোনকালে বুকিং কৰা এইকেইটা সাইড পুটি মাত্র 2300 টাকার এই রেড কালার জোড়াটো আপনাদের ক্রয় করব পারিব যেতিয়া পরিবেশ পরিস্থিতি ঠিক হব তেতিয়া আপনাদের ধুনিয়াকে পিন্ধি পেলায় বিয়ালে যাব পারিব পূজা চাব যাব পারিব আর যতে যাব মন যায় ততে যাব পারিব এনেকুৱা ধুনিয়া ধুনিয়া জোড়াব পিন্ধি গতি আপনাদের এটা কম দামত দি থাকুতে ক্রয় করব পারে শেয়ার করলে বহুত বহুত ধন্যবাদ নিজরা বড়ুয়া ধন্যবাদ শেয়ার করে দিছে তার বহুত বেশি ধন্যবাদ এটো এটা আছে এস কালার জোড়া চাও গোল্ডেনর আছে সিলভারের গোটা বসা খুব ধুনিয়া আর গার ফল আছে এনে সরু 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 সরুকে গোল্ডেন আর সিলভার ফুটফুটিয়া বুটা এটো জোড়া আপনার ভাল লাগিলে লই থাকব পারে এই জোড়াটো আপনাদের লব পারিব মাত্র 2100 টাকা মাত্র 2100 টাকা খুব ধুনিয়া এটা জোড়া লব পারিব এটো জোড়া দাম আছিলে কিমান জানেনে 2500 টাকা গুৱাহাটীত ক্যাশ অন ডেলিভারি নহয় ক্ষমা করব মই সকলোরে ওচৰত ক্ষমা প্রার্থী কারণ ক্যাশ অন ডেলিভারি সুবিধাটো মই আপোনালোকক কৰি দিব পৰা নাই এতিয়ালৈকে যেতিয়া হব তেতিয়া দেখা যাব আর যিসকলে মোক বিশ্বাস করে তেওঁলোকে লৈ আছে আগলৈকো লৈ থাকিব এটা ভাল লাগিলে তুমিকে স্ক্রিনশট লওক এইটা সাইড পটি এখন আছে চাদৰখন এটো আছে ব্লাউজৰ পিসটো এখন আছে মেখেলাখন ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব 2100 টকা জন্মদিনৰ শুভেচ্ছা জনাইছে বহুত বহুত ধন্যবাদ মন মাতো বহুত বহুত ধন্যবাদ মই এবাৰেই ক'লো অনু বিশ্বকৰ্মা মই কৈ আহিছোঁ যে কেছ অন ডেলিভাৰী ক'তো নহয় আপোনালোকে অত হ'ব নেকি তত হ'ব নেকি সুধি আছে গতিকে উপায় নাই কেছ অন ডেলিভারি করতে নহয় এটা ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব ৰাখিছো এটা দেখুৱাইছো গ্ৰীন কালাৰ এই কালাৰটো বহুতে বিচাৰে গ্ৰীন কালাৰ এটা মিক্স পাটৰ জোৰা মই দেখুৱাই দিছো এটো জোৰা যদি আপোনালোকে লম বুলি ভাবে লৈ থব পাৰে এটো মই আজি আপোনালোকক আৰু অকণ কম দামত দিছো মাত্ৰ 2000 টকা মাত্র 2000 টাকার এটো জোড়া দিছো গ্রিন কালারত ভাল লাগিলে স্ক্রিনশট লৈ লও লৈ পেলাই হোয়াটসঅ্যাপ করব গ্রিন কালারত মিক্স পাটর জোড়া মাত্র 2000 টাকা জন্মদিনের শুভকামনা জানাইছে বহুত বহুত ধন্যবাদ বহুত বেশি ধন্যবাদ জন্মদিনের শুভকামনা জানাইছে তার বাবে এইখন আছে চাদরখন এটো আছে হেভি ব্লাউজৰ পিস আর চাদরখনের আসলটো যেটো ডিজাইন আছে সেই ডিজাইনটোর দরে থাকিব মেখেলাখনের তলৰ ভাগটো গতি ভাল যদি লাগিছে আপনাদের স্ক্রিনশট লোক এনেকে দেখাই দেখুতে লোকলাই হোয়াটসঅ্যাপ করব এটি
ইয়াৰ দেখাইছো সুপার মাস্টাৰাইজো এটা জোড়া সুপার মাস্টাৰাইজো এটা জোড়া অরেঞ্জ কালারড আছে এটো জোড়া অরেঞ্জ কালার সুপার মাস্টাৰাইজ আৰু যোনটো সুপার মাস্টাৰাইজ পাট মিক্স বুলি কয় সুপার মাস্টাৰাইজ পাট মিক্স বুলি কয় যোনটো হেটো মেটেৰিয়েলত এটো জোড়া খুব ধুনিয়া খুব সফট কোয়ালিটি এটো সাইড পটি আৰু এখন সাদৰখন এটো জোড়া আপোনালকে আমাৰ পৰা আজি কম দামতে লব পাৰিব মাত্র 1900 টকা জন্মদিনৰ শুভকামনা জনাইছে ধন্যবাদ মাত্র 1900 টাকাতে জোড়াটো লব পাৰিব ভাল লাগিলে ধুনিয়াকে স্ক্রিনশটটো লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব ইয়াৰে মেখেলাখন দেখুৱাই দিছো এখন মেখেলাখন চাওক এখন মেখেলাখন সিম্পলত আছে ব্লাউজৰ পিছটো ধন্যবাদ আক্সিতা তিগৰি বহুত বহুত ধন্যবাদ এতিয়া দেখুৱাইছো মই পাটৰ কাপোৰ দেখুৱাৰ লগে লগে মই এটা কথা আপোনালোকক কৈ যাওঁ যেতিয়া পাটৰ কাপোৰ এযোৰ আমি কম দামত দিওঁ তেতিয়া এনেকৈ চাই থকাৰ বহুতে বেলেগ বেলেগ গ্ৰুপত পেজত অন্যান্য ধৰণে পোষ্ট দিয়ে যে তেওঁলোকে ভেজাল কাপোৰ দেখুৱাই আছে গতিকে ইমান কম দামত কাপোৰবোৰ দি আছে তেওঁলোকৰ কিছুমানে দিয়ে তেনেদৰে পোষ্ট আৰু আমি যেতিয়া এযোৰ কাপোৰ দেখুৱাওঁ 12,000-13,000 তেতিয়া ইনবক্সত আমালৈ মেছেজ আহে 12,000 কাপোৰ জ্যোতিনি হাজাৰ দিন দিব নেকি বাইদেউ এতিয়া কি ক'ম কওকচোন কাকনো বুলিম ককা চবৰে দাড়ি চুলি পকা নহয়নে কাকনো বুলিম ককা কমকৈ দামত দিলেও আপত্তি আৰু বেছি দামত দিলেও আপত্তি গতিকে উপায় নোহোৱা হৈছে ডেজি গগৈ ধন্যবাদ এইটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ৰেড কালাৰৰ পিয়ৰ পাটৰ যোৰা ৰেড কালাৰৰ পিয়ৰ পাটৰ যোৰা চাইড পটি চিলোৱা আছে দহি কৰি দিয়া আছে চাওক খুব ধুনীয়া যোৰাটো খুবেই বেছি ধুনীয়া চাইড পটি চিলাই দহি কৰি দিয়া আছে এইটো যোৰা আপোনালোকে কম দামতে আমাৰ পৰা ল'ব পাৰিব কম দামতে আমাৰ পৰা ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই বুকিং কৰিব এখন মেখেলাখন মাত্ৰ 7,500 7,500 যেতিয়া অফাৰত দিওঁ তেতিয়া কাপোৰবোৰ নলয় আৰু অফাৰত যেতিয়া নাথাকে তেতিয়া অফাৰ দামত বিচাৰি থাকে উপায় নোহোৱা হৈছে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ লওক মাত্ৰ 7,500 মেখেলা চাদৰ চাইড পটি ব্লাউজৰ পিচ সকলোবোৰ আছে মাত্ৰ 7,500 এইটো ব্লাউজৰ পিচটো মাত্ৰ 7,500 ৰেড কালাৰৰ পিয়ৰ পাটৰ যোৰা মাত্ৰ 7,500 দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক আৰু সোনকালে সোনকালে বুকিং কৰক ৰাখিছোঁ ডেজি ধন্যবাদ নীলাক্ষী এইটো যোৰা চাওক লাইট কালাৰত বিচাৰিছে গতিকে দেখুৱাইছোঁ চাওক আচলৰ কালাৰটো এনেদৰে থাকিব মেখেলাৰ তলৰ ভাগটো এইটো আৰু মেখেলাৰ ওপৰ ভাগটো এনেদৰে গল্ডেন কালাৰ থাকিব চাওক খুবেই ধুনীয়া লাগিব যেতিয়া আপোনালোকে পিন্ধিব চিলাই ষ্টেণ্ডাৰ্ড হ'ব কাপোৰ যোৰাটো পিয়ৰ পাটত আৰু ইয়াৰ লগত আছে এইটো ব্লাউজৰ পিচ কণ্ট্ৰাষ্টত থাকিব ব্লাউজৰ পিচটো পিয়ৰ পাটৰ যোৰা কণ্ট্ৰাষ্ট ব্লাউজত এইটো এটা পিয়ৰ পাটৰ যোৰা হোৱাটছআপ নাম্বাৰটো দিয়া আছে অনু বিশ্বকৰ্মা হোৱাটছআপ নাম্বাৰটো আমাৰ কেপশ্যনত দিয়া আছে স্মৃতি বৰা শ্বেয়াৰ কৰিলে বহুত বহুত বেছি ধন্যবাদ যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এনেদৰে ডিজাইনটো আছে যাওক মুখামুখিকৈ এযোৰা মগৰ আছে খুব ধুনীয়া মুখামুখিকৈ মগৰ আছে গালো এনেদৰে সৰু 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 সৰুকৈ আছে এইখন মেখেলাখন দেখুৱালোঁ এতিয়া চাদৰখন দেখুৱাই দিছোঁ ধন্যবাদ ৰাণী গগৈ ধুনীয়া হয় চাওকচোন গল্ডেন কালাৰত যেতিয়া চিলাই পিন্ধিব খুব ষ্টেণ্ডাৰ্ড লাগিব কালাৰটো এইটো যোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব একেবাৰে কম দামত মাত্ৰ 6,600 6,600 খুব ধুনীয়া এটা ডিজাইনাৰ পিয়ৰ পাটৰ যোৰা খুব ধুনীয়া ডিজাইনাৰ পিয়ৰ পাটৰ যোৰা 6,600 এখন চাদৰখন
এনেকে দেখাই থাকতে স্ক্রিনশটটো লম 6500 আর রাখিছো বিভা দেবী মই পিন্ধি থকাযোৰ 4000 মই পিন্ধি থকাযোৰ এযোৰ ডিজাইনাৰ লেহেঙ্গা হ'ল এৰি গিচাৰ পৰা বনোৱা হৈছে 4000 এইটো যোৰা চাওক মাজৰটো আছে চি গ্ৰীণত আচলটো আছে এইটো লাইট লেভেণ্ডাৰ কালাৰ চৰি এইটো লেভেণ্ডাৰ কালাৰ নহয় এইটো চিলভাৰ কালাৰ লাইট চিলভাৰ কালাৰত খুব ধুনীয়া আচলটো গালো এনেকৈ চি গ্ৰীণত খুব ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব টছ মুগাত গুণা সূতাৰ যোৰা নাই 6500 পিয়র পাটর জোড়া এই আসল তারপরে মেখেলা আর ব্লাউজর পিসটা দেখাই দিছো মেখেলা আর ব্লাউজর পিসটাও খুব ধুনিয়া রাতেপা কিমান টাইমত দোকান খুলে দীপ্তি সহরিয়া দোকান যেহেতু এতিয়া আমার ইয়াতে অকনমান প্রবলেম হয়ে আছে গতিকে মো বুটিক বন্ধ থাকে আপনি আহি পেলে বুটিকর ওসর মো ফোন করলে যেটা আমার মানুষ যাব সেটা খুলে দিব এখন মেখেলাখন খুব মরছে এটা এখন মেখেলাখন তারপরে এটা ব্লাউজের পিসটো ভাল লাগলে স্ক্রিনশট লই লব লই পেলাই হোয়াটসঅ্যাপ করব ধন্যবাদ প্রণীতা শুনো সাই আসুন ইমান বেয়া লাগছে এটা এটা আছে খুব ধুনিয়া কালার সব ইয়েলো কালার এটা আপনাদের ব্রাইডেল ওয়ার হিসাবে লোক পড়ে ব্রাইডেল ওয়ার হিসাবে লোক পড়ে এটা আসল গালো আছে এনেদরে অরেঞ্জ কালার সরি পিচ কালার আর গুণার গুটা থাকা এটা একটা খুব ধুনিয়া পিওর পাটর জোড়া এই জোড়া আপনাদের ব্রাইডেল ওয়ার হিসাবে লোক পড়ে আসল এনেদরে থাকিব তারপরে এইকটা আহিলে সাইড পটি এইকটা সাইড পটি এখন মেখেলাখন এটো জোড়া 8500 দাম আসলে এটা আপনাদের আমার ওসর অকনমান কম দামতে পাব লব যদি বিচারিছে এই জোড়াটো ধুনিয়াকে স্ক্রিনশট লো লব লো পেলাই হোয়াটসঅ্যাপ করবো ইয়ার ব্লাউজর পিসটো আছে কন্টাসত ব্লাউজর পিসটো আছে কন্টাসত ভাল লাগিলে স্ক্রিনশট লো লব লো পেলাই হোয়াটসঅ্যাপ করবো এনেকে দেখাই দিবলে স্ক্রিনশটটো লো খুব ধুনিয়া হয় কাপড় জোড়া বহুতে ধুনিয়া ধন্যবাদ এখন চাদরখন চাও হেভি হেভি এটো জোড়া অফার প্রাইজত আছে আপনাদের এই জোড়াটো লব পাৰিব খুব ধুনিয়া হয় পিওর পাটর জোড়া তিনি চারিটামান জোড়া এনেকা এভেলেবল আছে গতিকে কেবাগৰাকীও লব পাৰিব চিন্তা নকৰিব যদি ভাল লাগিছে স্ক্রিনশট লোক লৈ পেলাই হোৱাটছআপ কৰিব প্ৰীতি দেৱী গুড ইভিনিং এইকেইটা চাইড পটি এখন চাদৰখন 100% দীঘে বানিয়ে পিওর পাট যিবোৰ কাপোৰ মই দেখুৱাই থাকোঁ 100% দীঘে বানিয়ে পিওর পাট যিহেতু আমাৰ নিজা প্ৰডাকশ্যন হয় আমি নিজে কাপোৰযোৰৰ বিষয়ে আনে কোৱাতকৈ বেছি ভালকৈ জানিম যদি এটো জোড়া ভাল লাগিছে ধুনীয়াকে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব একদম পানীৰ দামত আছে এটো এটো জোড়া পিওর পাটৰ হেভি জোড়া পানীৰ দামত আছে এটো জোড়া আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 7500 মাত্ৰ 7500 পিওর পাটৰ জোড়া এটো ক্ৰয় কৰিব পাৰিব ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলোবোৰ আছে এটো ব্লাউজৰ পিচ
এখন মেখেলাখন মাত্র 7500 ফিক্স প্রাইস, বার্গেনিং নকৰিব, ফিক্স প্রাইস হয়। যোৱাকালি লাইভৰ এজোৰ কাপোৰ 8500 দাম আছিলে। এগৰাকী কমন কাষ্টমাৰ, তেখেতে মোৰ কমন কাষ্টমাৰ হয়, তেওঁ মোক হোৱাটছএপত সুধিছে বাইদেউ 5000 এটা দিওঁ কাপোৰযোৰ দিয়ক। তেওঁ যদি লাইভটো চাই আছে, বাইদেউ যিযোৰ কাপোৰ আমি 7500 দিওঁ বা 8500 দিওঁ, সেইবোৰ কাপোৰত আমাৰ তাত মাৰ্জিন খুব বেছি 300-400 টকা থাকে। শ্বিপিং টিপিং দি কৰি 300-400 টকা থাকে, তাতকৈ আমি বেছি হাজাৰ হাজাৰ টকা লাভ নলওঁ এযোৰ কাপোৰত। যদি আপুনি চাই আছে লাইভটো, তেতিয়া আপুনি বুজিব কথাটো। যদি ভাল লাগিছে এইটোযোৰ আপোনালোকে লৈ যাব পাৰে 7500। আৰু এটা স্কাই ব্লু কালাৰত আছে, ভাল লাগিছে বুলি কৈছে, ধন্যবাদ। স্কাই ব্লু কালাৰত এটা যোৰা দেখুৱাইছোঁ, এইটো যোৰা ধুনীয়া, বহুত ধুনীয়া, বহুত ধুনীয়া, নহয়নে? এইটো যোৰা বহুতেই ধুনীয়া, এইটো যোৰা আপোনালোকে লৈ থ'ব পাৰিব, খুব ধুনীয়া। ওচৰৰ পৰা চাওক, এনেদৰে বুটা আছে, সৰু সৰু কিং কাপ আছে, আৰু মাজৰ ডিজাইনটো এনেদৰে আছে, খুব ধুনীয়া, খুবেই ধুনীয়া। এখন চাদৰখন, এখন চাদৰখন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। হিমাদ্ৰী শইকীয়া ধন্যবাদ, হিমাদ্ৰী কৰবী কাকুতি ধন্যবাদ, ৰুলি শইকীয়া ধন্যবাদ। এইকেইটা আছে চাইড প্ৰতি, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। আৰু এই যোৰাটোৰ দাম 8500, 8500 আপোনালোকে অকণমান বাৰ্গেনিং কৰিব পাৰিব, কিন্তু 8500ৰ কাপোৰযোৰা আপোনালোকে 6000 দিওঁ দিয়ক বাইদেউ, 7000 দিওঁ দিয়ক বাইদেউ, সেই বুলি নক'ব, তেতিয়া আমাৰ অকণমান অসুবিধা হ'ব। এইটো ভাল লাগিলে স্ক্ৰীনশ্বটটো লওক, এখন মেখেলা ব্লাউজৰ পিচ, যিসকলে আমাৰ আনটো পেজ ফেশ্বন হাট টু, ফেশ্বন হাট টু এতিয়ালৈকে ফলো কৰা নাই, তেওঁলোকে সেই পেজটোও ফলো কৰি ল'ব। ইয়াত যিবোৰ কাপোৰ নেদেখুৱাওঁ আমি, সেইটো পেজত সেইখিনি কাপোৰ দেখুৱাওঁ, গতিকে আপোনালোকে সেইখন পেজো এবাৰ ফলো কৰি ল'ব অকণমান কষ্ট কৰি। মণিমা হেন্দিক মামুন ধন্যবাদ, ধন্যবাদ। আজিলৈ আহোঁ, সকলো ভালে থাকক, সুস্থ থাকক, নমস্কাৰ, শুভ সন্ধিয়া।